নমস্কাৰ সকলোকে, পুনৰবাৰ স্বাগতম জনাইছোঁ। ঘৰৰ ভিতৰতে সোমাই আছোঁ, আপোনালোকো নিশ্চয় ঘৰৰ ভিতৰতে সোমাই আছে, কৰিবলৈতো বিশেষ কাম নাই। গতিকে এখন কিতাপকে পঢ়ি পেলালোঁ। আপোনালোকে নিশ্চয় শুনিছে যে এখন কিতাপত হেনো কৰোণা ভাইৰাছৰ বিষয়ে ভৱিষ্যতবাণী কৰা হৈছিলে। কিতাপখন লিখিছে ডিন কুনজ নামৰ এজন আমেৰিকান ৰাইটাৰে, আৰু কিতাপখনৰ নাম হৈছে আইজ অফ ডাৰ্কনেছ। এই কিতাপখনতনো কি ভৱিষ্যতবাণী কৰিছে, কৰোণা ভাইৰাছৰ বিষয়ে কিনো কৈছে, তাকে জানিবৰ কাৰণে কিতাপখন মই পঢ়ি পেলালোঁ। কিতাপখনৰ মই কোনো পেপাৰবেক ভাৰ্চন বা হাৰ্ড কভাৰ ভাৰ্চন তেনেকুৱা ভাৰ্চনত পঢ়া নাই। কিতাপখন মই PDF ভাৰ্চনত পঢ়িছোঁ, আৰু আপোনালোকে যদি PDF ভাৰ্চনটো পঢ়িব বিচাৰে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনতে লিংক দি থৈছোঁ, তাৰপৰা ডাউনলোড কৰি পঢ়িব পাৰে। কিতাপখন ইমান টান ইংলিছ নহয়, ধুনীয়াকৈ বুজি পাব। চ' বলক এতিয়া চিধা চিধি কিতাপখনৰ বিষয়ে আলোচনা কৰোঁ। চাওক, কিতাপখনত কৰোণা ভাইৰাছৰ সম্পৰ্কে কিবা ভৱিষ্যতবাণী কৰিছেনে নাই, এই কথাটো আমি গম পাবলৈ হ'লে কিতাপখনৰ কাহিনীটো গম পাব লাগিব। কাহিনীটো গম পালেহে আমি গম পাম আচলতে ভৱিষ্যতবাণী কৰিবলৈ কিতাপখন লিখিছে নে এটা বেলেগ ধৰণৰ থ্ৰিলাৰ কাহিনী এটা আমাক দিবৰ কাৰণে কিতাপখন লিখা হৈছে। এতিয়া চাওক, কিতাপখনৰ কাহিনীটো আৰম্ভ হৈছে এজনী নাচনীক লৈ, যিজনীৰ নাম হৈছে টিনা ইভান্স। তেওঁ বাস কৰে লছ ভেগাছত। তেওঁ কিন্তু সৰু সুৰা নাচনী নহয় বা কম বয়সীয়া নাচনী নহয়। 12 বছৰ মানুহজনৰ লগত বৈবাহিক সম্পৰ্ক স্থাপন কৰাৰ পাছত ডিভোৰ্চ হৈ এতিয়া এজনী বুঢ়ী নাচনী ক'বলৈ গ'লে। তেওঁৰ 8 বছৰীয়া পুত্ৰও ইতিমধ্যে মৰি গৈছে। এদিনাখন কি হ'ল, তেওঁ ডান্স প্ৰগ্ৰেমৰ পৰা ওলাই বাহিৰলৈ আহিছে আৰু গাড়ী এখনত দেখিছে যে তেওঁ পুতেক গৈ আছে। তেওঁতো আচৰিত যে এবছৰ আগতে মৃত্যু হোৱা পুতেক কেনেকৈ গাড়ীখনত যাব পাৰে। কিতাপখন এখন একদম থ্ৰিলাৰ ছাছপেন্স টাইপৰ কাহিনী হয়, তাৰ লগতে কিন্তু ছুপাৰ নেচাৰেল এলিমেণ্টছ বহুত আছে। তাৰপাছত তেওঁ যেতিয়া ঘৰলৈ গ'ল, ঘৰত দেখে যে মানে ৰাতি ৰাতি কিছুমান শব্দ হৈ থাকে ঘৰখনত, আৰু তেওঁ যেতিয়া উঠি যায় কাকো নেদেখে। আৰু তেওঁ যেতিয়া নিজৰ পুতেকৰ ৰুমত সোমায় তেতিয়া দেখে যে তাৰ শ্লেটত, সি যিহেতু শ্লেট ব্যৱহাৰ কৰিছিলে আগতে স্কুলত লিখিবৰ কাৰণে, সেই শ্লেটত লিখা থাকে নট ডেড, অৰ্থাৎ মই মৰা নাই। এনেকুৱা ধৰণৰ কিছুমান অলৌকিক ধৰণৰ কাহিনী তেওঁলোকৰ ঘৰত প্ৰায়ে চলি থাকে। তেওঁ যেতিয়া কম্পিউটাৰ স্ক্ৰীণত সন্মুখত বহে তেতিয়া কম্পিউটাৰ স্ক্ৰীণত নিজে নিজে ভাহি আহে হেল্প মি, আই এম নট ডেড, আই এম এ লাইভ, তেনেকুৱা ধৰণৰ কিছুমান মেছেজ আহি থাকে। আৰু তাৰোপৰি তেওঁ মেগাজিন এখন যেতিয়া পঢ়িবলৈ উলিয়াই লয়, মেগাজিনখনত বেলেগ শব্দ নেদেখে, তাত সেইবিলাকে দেখি থাকে নট ডেড বা হেল্প মি, গেট মি আউট অফ হিয়াৰ, তেনেকুৱা ধৰণৰ কিছুমান মেছেজ তেওঁ পাই থাকে, বিভিন্ন প্ৰক্ৰিয়াৰে পাই থাকে তেনেকুৱা ধৰণৰ কথাবিলাক। কিন্তু ক'ৰ পৰা আহে, কেনেকৈ আহে, তেওঁ একো ধৰিব নোৱাৰে। দিনবোৰ এনেকৈ চলি আছে, তেওঁ ডিভৰ্চ হোৱা হাজবেণ্ডকো আনি বস্তুবোৰ দেখাইহি। তাৰপৰা সেইটো সময়তে তেওঁ এজন উকিলৰ লগত চিনাকি হ'ল। উকিলজনৰ নাম আছিলে এলিয়ট ষ্ট্ৰাইকাৰ। সেই উকিলৰ লগত তেওঁ লাহে লাহে অকণমান গভীৰ সম্পৰ্ক হ'ল, একেলগে দুয়ো থাকিবলৈ ল'লে। তাৰপাছত দুয়ো সিদ্ধান্ত ল'লে, সেই এবছৰ আগতে যে 8 বছৰীয়া টিনা ইভান্সৰ পুতেকটো মৰিছিলে, যাৰ নাম আছিলে ডেনি ইভান্স, সেই পুতেকটো কেনেকৈনো মৰিছিলে তাৰ ওপৰত তেওঁলোকে বিতংভাৱে গৱেষণা কৰিব, আৰু সঁচাকৈ ল'ৰাটো ক'ৰবাত জীয়াই আছে নেকি এই খবৰটো ল'ব। তাৰমানে কথাটো হ'ল এনেকুৱা যে এবছৰ আগতে সিহঁত গৈছিলে স্কুলৰ পৰা এটা এক্সকাৰ্চনত এটা পৰ্বতীয়া জেগাত, আৰু তেহেঁতক জনোৱা হ'ল যে সেই সিহঁত যোৱা বাছখন এক্সিডেণ্ট হ'ল আৰু তাৰ লগে লগে গোটেই পাৰ্টিটোৱে মৰি থাকিলে, আৰু তাতে সেই মৃতদেহবিলাক ঘৰলৈ অনাতকৈ তাতে তেওঁলোকে চিমেট্ৰিত মানে সৎকাৰ কৰি দিলে। আৰু চৰকাৰৰ ফালৰ পৰা সেই বিষয়ত একো ক্লেৰিফিকেশ্যন দিয়া নহ'ল পৰিয়ালবিলাকলৈ। গতিকে এতিয়া যিহেতু তেওঁ দেখিলে যে পুতেক গাড়ী এখনত গৈ থকা নিচিনা দেখিছে, আৰু তাৰোপৰি পুতেকৰ পৰা এনেকুৱা ধৰণৰ কিছুমান মেছেজ আহি থকা নিচিনা দেখিছে, এতিয়া তেওঁ একদম বদ্ধমূল এটা ধাৰণা হ'ল যে পুতেক জীয়াই আছে ক'ৰবাত। কিন্তু তেওঁলোকে যেতিয়া এই সিদ্ধান্তটো ল'লে যে তাৰ কবৰ খান্দি ল'ৰাটোক উলিয়াব, আৰু তেওঁ সি কেনেকৈ ধৰণে মৰিছিলে সেইবোৰ কথা বিশ্লেষণ কৰিব, বা সি জীয়াই আছে নেকি খবৰ ল'ব, এই কথাবোৰ যেতিয়া তেওঁলোকে ফ্ৰেণ্ড চাৰ্কুলৰ মাজত ক'লে, এই কথাবোৰ কিবাকৈ গৈ নিশ্চয় কাৰোবাৰ কাণত পৰিলে, আৰু তেওঁলোকক দুয়োকে হত্যা কৰিবৰ কাৰণে কিছুমান প্লেন হয়। মানে ধৰক তেওঁলোকৰ ঘৰত জুই লগাই দিলে, নতুবা তেওঁলোকে গাড়ীত যদি ক'ৰবালৈ গৈ থাকে তেতিয়া কিছুমান মানুহে সিহঁতক পিছফালৰ পৰা ফ'ল' কৰে। গতিকে তেওঁলোকে এফালে নিজৰ জীৱন বচাব লগা হৈছে, আকৌ ইফালে ডেনি ইভান্সক জীৱিত অৱস্থাত আছে নেকি তেওঁলোকে আকৌ সেইটো পৰীক্ষা নিৰীক্ষা কৰিব লগা হৈছে। গতিকে এতিয়া ডেনি ইভান্সক কেনেকৈ বিচাৰি উলিয়াব, এইখিনিতে কিতাপখনত যথেষ্ট ছুপাৰ নেচাৰেল এলিমেণ্টছ আছে। যে তেওঁলোকে কি কৰে, পুতেক আৰু মাকৰ মাজত কিবা এটা টেলিকাইনেছিছ টাইপৰ কিবা এটা সম্পৰ্ক আছে। গতিকে মাকে কি কৰে, এজন সন্মোহন কৰিব পৰা ব্যক্তিৰ সহায় লয়, আৰু যেতিয়া সেই মানুহজনে তেওঁক সন্মোহন কৰে তেওঁৰ জৰিয়তে সেই ডেনিয়ে কথা কয়। আৰু তেওঁ কি কৰে, এখন মেপ সন্মুখত লৈ থাকে, হাতত এডাল পেঞ্চিল লৈ থাকে, সেই মেপতে তেওঁ হাতখনে অট'মেটিকেলি আঁকি দিয়ে এটা ৰাস্তা, আৰু সেই ৰাস্তাৰে গ'লে যেন ডেনিক গৈ পাবগৈ। তাৰপাছত সেই ৰাস্তাটোৰে এলিয়ট আৰু টিনা ইভান্স গৈ গৈ এটা ৰিচাৰ্চ চেণ্টাৰ পায়গৈ পাহাৰৰ ওপৰত। ৰিচাৰ্চ চেণ্টাৰটো কিন্তু অকণমানি হ'লেও মানে মাটিৰ তলত কিন্তু তাৰ বহুত মহলা থাকে। এইখিনিতে আকৌ কিতাপখনত ছুপাৰ নেচাৰেল এলিমেণ্টটো আৰু এখুব চোকা। সিহঁতক যেতিয়া গাৰ্ডবিলাকে গুলিয়াবলৈ লয় তেতিয়া গুলি নুফুটে, আকৌ তাৰোপৰি সিহঁত CCTV কেমেৰাটো নুঠে, এইবোৰ হেনো পুতেকৰ আত্মাই কৰি থাকে। গতিকে সিহঁত আৰামছে ভিতৰলৈ সোমাই যায়, আৰু ভিতৰত গৈ এজন ছাইণ্টিষ্টক গৈ দুটাই হেঁচা মাৰি ধৰেগৈ, যাৰ নাম হ'ল কাৰ্ল ডম্বি। তেওঁ এজন বায়'লজিষ্ট আৰু বায়'কেমিষ্ট। এইখিনিৰ পৰাই কাহিনীৰ আচল ক্লাইমেক্সটো ষ্টাৰ্ট হৈছে। ডম্বিয়ে নিয়ে সিহঁতক ডেনিক দেখাই দিয়েগৈ। ডেনি এতিয়াও জীয়াই আছে, কিন্তু তাৰ অৱস্থা একেবাৰে কাহিল। তাৰ দেহত এটা ভাইৰাছ ভৰাই দিয়া হৈছে, 14 বাৰ তাৰ দেহত চিৰিঞ্জেৰে সেই বস্তুটো ভৰাই দিয়া হৈছে ভাইৰাছটো, কিন্তু সি এতিয়াও জীয়াই আছে, কিন্তু তাৰ অৱস্থাটো একেবাৰে কাহিল হৈ গৈ আছে। গতিকে সেই মুহূৰ্ততে ডেনিক ৰেস্কিউ কৰা হ'ল, আৰু তাৰপাছতে
ডম্বি নামৰ সেই চাইণ্টিষ্টটোৱে গোটেই কাহিনীটো আগৰ পৰা কৈ যায়। ডম্বিয়ে কয় যে সেইটো সময়ত শীতল যুদ্ধ চলি আছে ৰাছিয়া আৰু আমেৰিকাৰ মাজত, আৰু তাৰোপৰি বেলেগ বেলেগ দেশবিলাকত কিছুমান ৱেপন বনোৱাৰ এটা প্ৰতিযোগিতা চলি আছে। সেই ৱেপনবিলাকৰ মাজত বায়' ৱেপন বা জৈৱ অস্ত্ৰ যিটো, সেই বস্তুটোৰ প্ৰতিযোগিতাটো বেছিকৈ চলিছে। কাৰণ সেইটোৰ জৰিয়তে কি হয়, বম দিবগৈ নালাগে ক'ৰবাত গৈ, গুলীয়াগুলি কৰিব নালাগে ক'ৰবাত গৈ, জাষ্ট ভাইৰাছ বস্তুটো মেলি দিলে হৈ গ'ল মানুহৰ মাজত, যে একেচোতে সি মহামাৰী ৰূপ লৈ পিনি গোটেই দেশখনৰ মানুহক মাৰি আদায় কৰি পেলায়। গতিকে তাৰ কাৰণে একদম মানে প্ৰত্যক্ষভাৱে যুদ্ধ নকৰিলেও হৈ যায়। আৰু সেই প্ৰতিযোগিতাৰ মাজতে চলিল আটাইতকৈ ডাঙৰ অঘটনটো। লি চেন বোলা চাইনিজ মানুহ এজনে সিহঁতৰ তাতে বনোৱা এটা ভাইৰাছৰ গোটেই ডাটাখিনি লৈ আমেৰিকাক দি দিলে, আৰু আমেৰিকাই সেই ডাটাখিনি লৈ সেই ছেম টু ছেম তেনেকুৱা ভাইৰাছ এটা বনাবৰ কাৰণে সেই তাতে যিটো ৰিচাৰ্চ চেণ্টাৰ আছে তাতে তেওঁলোকে কাম কৰে সেই লি চেনৰ লগত। আৰু সেই ভাইৰাছটোৰ নামেই কি জানেনে, সেই ভাইৰাছটোৰ নামেই হ'ল উহান 400। সেই উহান 400 নামৰ ভাইৰাছটো তেওঁলোকে বনাবলৈ সক্ষম হ'ল। আৰু এইফালে ডেনিহেটৰ পিকনিক পাৰ্টিটো যেতিয়া তাত পায়গৈ, এক্সকাৰ্চন পাৰ্টিটো, সেই পাৰ্টিটো গোটেই মানুহখিনিক সিহঁতে কেপচাৰ কৰি তাতে ভৰাই গোটেই মানুহখিনিৰ গাত পোষ্ট কৰি দিয়ে সেই ভাইৰাছটো, আৰু দেখে যে পাছদিনাখন চব মৰি গৈছে কিন্তু ডেনি মৰা নাই। ডেনিক তেনেকৈ 14 দিন বা 14 বাৰ ইনজেক্ট কৰা হ'ল সেই ভাইৰাছটো, কিন্তু ডেনি এতিয়াও মৰা নাই। তাৰমানে আল্টিমেটলি কথাটো হ'ল যে ডেনিৰ গাত যিটো এণ্টিবডি আছে সেই ভাইৰাছটোক প্ৰতিৰোধ কৰিব পৰাকৈ যথেষ্ট শক্তিশালী। গতিকে ক'বলৈ গ'লে তেওঁলোকে যিটো ভাইৰাছ বনালে সেইটোৱে তাৰমানে সকলো মানুহকে মাৰি আদায় কৰিব নোৱাৰে। সেইটো কথাত ক'বলৈ গ'লে তেওঁলোকৰ ৰিচাৰ্চটো এতিয়াও সম্পূৰ্ণ ফলৱতী হোৱা নাই। চ' এতিয়া তেওঁলোকৰ প্ৰধান কাম যে ডেনি কিমান দিনলৈকে বাচি থাকিব পাৰে, কেইবাৰ ইনজেক্ট তাক কৰিব লাগিব, সেইটো পৰীক্ষা কৰি মেলি চোৱা। কিন্তু ভাগ্যক্ৰমে যেনিবা ডেনিক উদ্ধাৰ কৰা হৈ গ'ল তাৰ আগে আগে। চ' কিতাপখনৰ মূল কাহিনী হ'ল সেইটোৱে। এতিয়া এনেকুৱা লাগিছে নেকি যে কিতাপখন কৰোণা ভাইৰাছৰ ভৱিষ্যতবাণী কৰিবৰ কাৰণে লিখিছিলে? মোৰ কিন্তু তেনেকুৱা অনুভৱ হোৱা নাই কিতাপখন পঢ়ি থাকোঁতে। সেইটো অৱশ্যে যোনে যেনেকৈ ভাবে তেওঁলোকৰ নিজৰ কথা। এতিয়া মেইন কথাটো হ'ল যে ভাইৰাছটোৰ নাম কিতাপখনত দিয়া হ'ল উহান 400, আৰু এতিয়া দেখা গ'ল যে কৰোণা ভাইৰাছটোৰ প্ৰথম আক্ৰমণ আৰম্ভ হৈছে উহানতে, চাইনাত থকা এখন প্ৰদেশ। আৰু তাৰোপৰি গোটেই পৃথিৱীয়ে এতিয়া সন্দেহ কৰি আছে যে চাইনাত আচলতে কৰোণা ভাইৰাছটো বনোৱা হৈছিলে, এইটো নেচাৰেলি নিজেই ক্ৰিয়েটেড হোৱা বস্তু নহয়, আকৌ ই মানুহৰ পৰা মানুহলৈ সংক্ৰমিত হ'ব পাৰে, যিটো কথা কিতাপখনতো আছে। কিন্তু কিতাপখনত থকা মতে উহান 400 ভাইৰাছটোৱে আকৌ মগজুৰ টিছুবিলাকহে ধ্বংস কৰে, কিন্তু বাস্তৱ ক্ষেত্ৰত কৰোণা ভাইৰাছৰ কিন্তু লক্ষণবোৰ তেনেকুৱা নহয়। আৰু তাৰোপৰি অৱশেষত এটা কথা কওঁ, আচলতে উহান 400 নামটো যে তেওঁ দিছিলে এটা ৰেণ্ডমলি এখন চিটিৰ নাম লৈহে দিছিলে, তেওঁ কোনো ভৱিষ্যতবাণী কৰা নাই, আৰু তেওঁ নিজেও দাবী কৰা নাই যে তেওঁ কিবা ভৱিষ্যতবাণী কৰিছিলে। যদিহে তেওঁ ভৱিষ্যতবাণী কৰিলেহেঁতেন তেতিয়াহ'লে তেওঁকতো যীশুখ্ৰীষ্ট বা গৌতম বুদ্ধহঁতৰ লাইনত ধৰিব লাগিব। চ' এই কিতাপখনৰ সম্পৰ্কে মই যি ভাবোঁ আপোনালোকক ক'লোঁ কিতাপখন পঢ়ি মেলি। আপোনালোকেও যদি পঢ়িব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যনৰ লিংক আছে, তাৰ পৰা আপোনালোকে PDFটো ডাউনলোড কৰি পঢ়িব পাৰিব। কিতাপখন বৰ ধুনীয়া, কাহিনীটো ইমান বেয়া নালাগিলে পঢ়ি। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে বিশেষ একো কৰিব নালাগে, চৰকাৰৰ ফালৰ পৰা যি নিৰ্দেশাৱলী দিছে বা স্বাস্থ্যকৰ্মীসকলে যেনেকুৱা ধৰণৰ নিৰ্দেশনা দিছে তেনেধৰণে মানি চলক, নিজকে কৰোণা ভাইৰাছৰ পৰা বচাই ৰাখক, সকলো বাচি থাকক। আজিলৈ ইমানেই, বাই বাই।